Hello everyone, welcome to my channel Forid lecture. এতিয়া আমি 10 শ্ৰেণীৰ অনুশীলনী 7.2 6 নম্বৰ কোৱেশ্চনটো চাম আৰু কোৱেশ্চনটো আছে এনেকুৱা ধৰণৰ যে যদি 1 2 4y x6 আৰু 3 5 বিন্দুকেইটা এইটো ক্ৰমতে এটা সমান্তৰিক শীৰ্ষবিন্দু হয় তেন্তে x আৰু y উলিওৱা। এই কোৱেশ্চনৰ বিপৰীতে আমি এটা চিত্ৰ লৈছো চোৱা। এয়া হল A B C D এটা সমান্তৰিক যাৰ ক্ৰমতে দিয়া আছে A12 B4y CX6 আৰু D35 আৰু AC হল এটা কৰ্ণ আৰু BD এটা কৰ্ণ। AC আৰু BD কি কৰিছে পৰস্পৰ এটা বিন্দুত কটাকটি কৰিছে। চোৱা এতিয়া এই যেটো O বিন্দু যেটো আছে কটাকটি কৰা বিন্দু আছে কৰ্ণ দুটালে কি কৰিছে এটা বিন্দুত কটাকটি কৰিছে। এই বিন্দুৰ সহায়ত আমি কি কৰিম x আৰু y এর মানটো নির্ণয় করিম। সো AC যদি এটা কি হয় কর্ণ হয় তেন্তে তার মধ্যবিন্দু হবে কি O। আকৌ BD কর্ণ হলে তার মধ্যবিন্দু কি হবে O হবে। অর্থাৎ কর্ণ AC আৰু BD ৰ দুইটাৰ মধ্যবিন্দু কি হবে O হবে। গতিকে যদি আমি মধ্যবিন্দু স্থানাঙ্কৰ সহায়ত মানে AC ৰ মধ্যবিন্দু স্থানাঙ্ক আৰু BD মধ্যবিন্দুৰ স্থানাঙ্ক বাহিৰ কৰো তেনেহলে কি পাম আমি যে ইয়াৰ পৰা x আৰু y মানটো সহজতে নিৰ্ণয় কৰিব পাৰিম। প্ৰথমতে চোৱা ধৰি লোৱা যে ধৰা হল কি A 1 2 B 4y C x6 আৰু D কি হ'ব D35 বিন্দু কেইটা কি কৰিব এটা সমান্তৰিক গঠন কৰে। সমান্তরিক গঠন করে বা এটা সমান্তরিক শীর্ষবিন্দু হয় লিখলে হ'ব। আৰু কি কৰে সমান্তৰিকৰ কৰ্ণ দুডাল যেটা আছে AC আৰু BD পৰস্পৰ কি কৰে O বিন্দুত কটাকটি কৰে সেইটো লিখা। আৰু সমান্তৰিকৰ কৰ্ণ দুডালে পৰস্পৰ O বিন্দুত ছেদ কৰে বা কটাকটি করে দিলে হ'ব ছেদ কৰে। চোৱা তেনেহলে এতিয়া আমাৰ কি এচিৰ মধ্যবিন্দুৰ স্থানাঙ্ক আমাৰ উল্লেখ লাগিব প্ৰথমতে তাৰ পিছত বিডিৰ মধ্যবিন্দু স্থানাঙ্ক আমাৰ উলিয়াব লাগিব। যেহেতু দুটাৰ কৰ্ণৰ মধ্যবিন্দু একে গতিকে কি এচিৰ মধ্যবিন্দু আৰু বিডিৰ মধ্যবিন্দু কি হ'ব মধ্যবিন্দুৰ স্থানাঙ্ক একে হ'ব। এটা আমি লিখিম যে যেহেতু AC আৰু BD কৰ্ণৰ মধ্যবিন্দু একেটাই গতিকে কি লিখিম আমি গতিকে কি লিখিম যে এচিৰ মধ্যবিন্দুৰ স্থানাঙ্ক ইকুৱেল টু বিডিৰ মধ্যবিন্দুৰ স্থানাঙ্ক। যেহেতু মধ্যবিন্দু একেটাই গতিকে কি হ'ব এচিৰ মধ্যবিন্দুৰ স্থানাঙ্ক আৰু বিডিৰ মধ্যবিন্দুৰ স্থানাঙ্ক একেই হ'ব। এতিয়া এচিৰ মধ্যবিন্দুৰ স্থানাঙ্ক হ'ব কি x1 plus x2 divided by 2। x1 কিমান আছে ইয়াত 1 plus x2 কিমান আছে x divided by কি হ'ব 2 আৰু y স্থানাঙ্ক y1 মানে 2 plus y2 মানে 6 divided by কিমান আছে 2 তেনেহলে কি হ'ব
AC মধ্যবিন্দুৰ স্থানাঙ্ক ইকুৱেল টু BD ৰ x1 কিমান হ'ব 4 প্লাস x2 কিমান হ'ব 3 ডিভাইডেড বাই 2 কমা আৰু কি হ'ব y প্লাস 5 ডিভাইডেড বাই 2 এটো 1 প্লাস x divided by 2 comma 2 plus 6 8 divided by 2 equal to কি হ'ব 4 plus 3 7 by 2 y plus 5 2 আৰু এটা লাইন বেছিকৈ লিখি লওঁ 1 plus x by 2 comma 2 ৰে 8 ক 2 ৰে হৰণ কৰিলে কিমান হ'ব 4 equal to 7 by 2 y plus 5 by 2 এতিয়া ইয়াৰ x স্থানাঙ্ক ইকুৱেল টু ইয়াৰ x স্থানাঙ্ক লিখিব পাৰিম আৰু ইয়াৰ y স্থানাঙ্ক ইকুৱেল টু ইয়াৰ y স্থানাঙ্ক লিখিব পাৰিম গতিকে ইয়াৰ পৰা লিখিব যে 1 plus x divided by 2 equal to 7 by 2 আৰু 4 equal to y plus 5 by 2 এতিয়া এটো ক্ৰস কৰি দিয়া কি হ'ব 2 plus 2x equal to 14 that means কি হ'ব 2x equal to 14 minus 2 equal to 12 আৰু ইয়াৰ পৰা x equal to 12 by 2 তাৰ মানে 6 আৰু ইয়াৰ পৰা সো এটো ক্ৰস মাল্টিপল কৰিলে কিমান হ'ব y plus 5 equal to 8 তাৰ মানে কি হ'ব y equal to 8 minus 5 that means 3 গতিকে সো ইয়াৰ পৰা y x পালো কিমান 6 আৰু y পালো 3 তে লিখিবা যে গতিকে নিৰ্ণয় x কিমান হ'ব 6 আৰু y equal to 3 এইখিনি সো এটা ভালকৈ বুজি লবা যেহেতু কি কৈছে দুডাল কৰ্ণৰে মধ্যবিন্দু সংযোগী মধ্যবিন্দুটো কি একেটাই গতিকে মধ্যবিন্দুৰ যেটো স্থানাঙ্ক আছে হেতু কি হ'ব একেই হ'ব আৰু তাৰ সহায়তে আমি কি কৰিলো x আৰু y মানটো নিৰ্ণয় কৰিলো তো এটাৰ সমাধান এইখিনি আই হোপ তোমালোকৰ ভিডিওটো ভাল লাগিছে ভাল লাগিলে লাইক কৰিবা লগতে তোমালোকৰ বন্ধুবৰ্গৰ লগত শেয়াৰ কৰি হিয়তক সহায় কৰিবা আজিলৈ ইমানে ধন্যবাদ জয় আই